অন্যতম ভিডিও লৈ স্বাগতম জনাইছো আৰু আপোনালোকে তো গমে পাই মই আজি দুদিন হল জোৰহাটত আছো আৰু জোৰহাটৰ জিমান পাৰো মই জিখিনি দেখাব পাৰো হেখিনি মানে দেখাই আছো আৰু আৰু আজি গৈ আছো মোৰ দাদা এজনৰ লগত গিবন ন্যাশনাল পার্ক বুলি জোৰহাটত আছে জোৰহাটৰ কোন জায়গাত বুলি জোৰহাটৰ মৰিয়নিত আছে গিবন ন্যাশনাল পার্ক আৰু গিবন এটা বান্দৰৰ নাম আৰু সেই বান্দৰটোৰ নামে দিয়ে সেই পার্কখন মানে নামকৰণ কৰিছে আৰু বান্দৰটো মানে এলাহুলা বান্দৰ নহয় মানে কি আমাৰ আমিতো বান্দৰৰ পৰাই আমি মানে হৈছো ন আমাৰটো প্ৰথম ৰূপটো বান্দৰেই আছিলে মানুহৰ প্ৰথম ৰূপটো তাৰ পিছত মানে কি হল মানে মানুহৰ যেটো লাষ্ট ষ্টেজ আৰু লাষ্ট ষ্টেজটো যোনটো আছিলে সেইটো আছিলে গিবন বান্দৰ আৰু সেই গিবন বান্দৰটো এই পাৰ্কখনতে পোৱা যায় দাদাৰ লগত এফালে দাদা আছে গৈ আছো আৰু বঢ়িয়াকে এইফালে দি একদম ধুনীয়া পৰিৱেশ আৰু ৰাস্তাটো চাওক পুৰা সেউজীয়া সেউজীয়া সেউজীয়াৰ মাজেদি আমি গৈ আছো আৰু আজি জোৰহাটৰ পৰা মোৰ বিদায়ো হ'ব 8:45 ট্ৰেইন আছে ঘৰলৈকে যাম তো মনটোও ভাল লাগি আছে ইমান দিনৰ মূৰত ঘৰলৈকে যাম কঁঠালগুৰি টি ষ্টেট মানে জোৰহাটত আহি বেলেগ দেখো নেদেখো চাহ বাগিচা কিন্তু বহুত দেখিছো গিবন সোমাম আৰু এইটো ৰাস্তাইদিয়ে যাব লাগে আপোনালোক আহিলেও এইটো ৰাস্তাইদিয়ে আহিব লাগিব এইফালে দুইফালে একদম চাহ বাগিচা পৰিৱেশটো চাওক কি ধুনীয়া পৰিৱেশ সঁচাকৈ আমাৰ অসমখন বিৰাটেই ধুনীয়া যদি মানে ভালকৈ এক্সপ্ল'ৰ কৰিব পৰা যায় চাওক কি ধুনীয়া একদম এইফালে চাওক কি প্ৰকাণ্ড বাগিচা আমাৰ সেইফালৰতো ৰাণী বাগানখন যে আছে সেইখনতো বহুত সৰু ক'ব গ'লে মানে এইবিলাকৰ তুলনাত আপোনালোকে এবাৰ সময় পালে যোৰহাটত আহি চাহ বাগিচা চাব মানে কি ডাঙৰ এলেকাত চাহ খেতি বাপৰে আচৰিত সময় লৈ পেলাই আহিম আহিলে মানে ইয়াতে মই ভবা নাছিলোঁ যোৰহাটত যে ইমান দেখাবলগীয়া বস্তু আছে দাদাৰ পৰাহে গম পালোঁ যে বহুত ইয়াতে দেখাবলগীয়া কিবা কিবি আছে ইয়াৰেতো মই আধাই দেখুৱা নাই তাৰমানে তো এদিন মানে আহিম এইবাৰ কেইদিনমান বেছিকৈ থকাকে এতিয়া যিহেতুকে বেছিকৈ থকাকে নাহিলোঁ তো এতিয়া গৈ আছোঁ আৰু এতিয়া গিবন ন্যাশনাল পাৰ্ক পামেই আৰু কিছু সময় পিছতে আৰু কিমান টাইম লাগিব আহি পালো হলঙাপাৰ গিবন বন্যপ্ৰাণী অভয়াৰণ্য বাপৰে প্ৰকাণ্ড এখন অভয়াৰণ্য এতিয়া সোমাই যাওঁ ভিতৰলৈকে আৰু যিখন হাবি দি গৈ আছো ন এনেকুৱা ডেঞ্জাৰ হাবি তাৰমানে ইয়াতে ৰাতি অহাৰ মানে খাদ্যই নাই মোৰ বুলি নহয় চব মানুহ মানে এনেকুৱা প্ৰকাণ্ড হাবি দুই চাইডে পুৰা একদম মানে প্ৰকাণ্ড মানে ডাঙৰ ডাঙৰ গছ জংঘল আৰু মোক দাদাজনে ক'লে ইয়াতে বোলে প্ৰায় 11,000 প্ৰজাতিৰ পখিলা আছে বাপৰে আচৰিত নাথাকিবনো কিয় ইমান ডাঙৰ এখন অভয়াৰণ্য মই অভয়াৰণ্য এনেকুৱা অভয়াৰণ্য জীৱনত প্ৰথমবাৰ আহিছোঁ ইমান ডাঙৰ আৰু আপোনালোকে ইয়াতে আহিলে অকলে নাহিব বা দুটা এনেকৈ নাহিব আপোনালোকে গ্ৰুপ হৈ আহিব বাকী গাড়ী চাড়ী লৈ আহিব পাৰে ৰাস্তা বঢ়িয়া ক্লিয়াৰ আছে আপোনালোকে দেখাই পাইছে কিন্তু ইয়াতে হাতীও অহা যোৱা কৰা বোলেতো হাতী অহা যোৱা কৰা সুৰংগ পৰ্যন্তই আছে সেইকাৰণে মানে বহুত মানে অলপ ডেঞ্জাৰ টাইপৰ মানে অলপ নহয় বহুত বেছি আৰু ইয়াতে অজগৰ চজগৰ ওলাই কিজানি কেনেকুৱা খাতাৰনাক জংঘল বাপৰে খাতাৰনাক জাগাখিনি চাওকচোন আৰু চাউণ্ডটো শুনক কেনেকুৱা ভয়ানক চাউণ্ড এয়া আৰু সেইটো ওপৰত এই সোমাই গ'ল চাওক আৰু ইয়াতে চাৰ্ভিচ কৰা দাদা কেইজনক সুধি গম পালোঁ যে আমি আহোঁতে বহুত দেৰি হ'ল ৰাতিপুৱা 7টাৰ পৰা মানে দুপৰীয়া 2টাৰ ভিতৰত আহিলেহে গোটেই বস্তুখিনি দেখা পায় মানে তো আপোনালোকক ভালকৈ দেখুৱাব নোৱাৰিম আমিও দেখা নাপালোঁ তো এদিন ভালকৈ আহিব লাগিব ফেমিলিৰ লগত ভালকৈ মানে আহি দেখাবলগীয়া বস্তু এইটো আৰু মানে গিবন বান্দৰটো মানে এটা মানে নৰ্মেল বান্দৰ নহয় মানে আচৰিত এটা বান্দৰ মই কেইটামান ফটো সংগ্ৰহ কৰি আপোনালোকক দেখাইছোঁ চাওক একদম মানুহৰ নিচিনা যেনেকৈ মানুহৰ মাজত বিয়া পাতে আৰু কিছুমান টাইটেল লৈ বিয়া নহয় তো এই বান্দৰটোৰ মাজতো বোলে বিয়া পাতা পাতি হয় আৰু বোলে সেই টাইটেলবিলাক লৈ পেলাই বোলে বিয়া নাপাতে তো এনেকুৱাও কিছুমান মানে নিয়ম আছে তো এদিন আহিম ভালকৈ আপোনালোক দেখুৱাম আমি মানে বহুত দেৰিকৈ গৈ পালোঁ তো সেইটো কাৰণে মানে একোৱে মানে ভালকৈ দেখা নাপালোঁ আৰু আপোনালোককো দেখাব নোৱাৰিলোঁ আৰু যিহেতুকে আজি ট্ৰেইন আছে তো সেইকাৰণে ট্ৰেইন ষ্টেচন আহি গ'লোঁ 8:45 ট্ৰেইন আছে তো সেইটো কাৰণে মানে তাৰাতাৰি মানে ওলাই আহিবলগীয়া হ'ল এদিন আৰু আহিম ধুনীয়াকৈ আহি পেলাই আপোনালোকক সেই গিবন পাৰ্কটো দেখাম বঢ়িয়াকৈ বান্দৰটো দেখা নাপালোঁ আৰু এতিয়া ষ্টেচনটোত আহিছোঁ এইটো মৰিয়নী ষ্টেচন আৰু প্ৰায় 3 দিনৰ ছুটিৰ পিছত আজি ঘৰলৈ গৈ আছোঁ আৰু এইটো হৈছে মৰিয়নী ষ্টেচন আজি প্ৰথমবাৰ দেখিছোঁ এতিয়া ট্ৰেইনৰ কাৰণে অপেক্ষা কৰিব লাগিব
ৰাতি ট্ৰেইন আছে ৰাতিপুৱা একদম 9টা মানতহে গৈ পাম আৰু ফাইনালি বহি ললো প্রায় 8 ঘন্টিয়া জার্নি আরম্ভ হল আর জোরহাটর পড়া বাই বাই আর আর জোরহাট কেতিয়াবা দেখা পাও টাটা বাই বাই তো এতিয়া বই থাকো আর আর সিটটো ইমান খাস লাগা নাই মোর কিন্তু উপায় নাই আর লাইফত সব এক্সপেরিয়েন্স থাকিব লাগিব তো এতিয়া সব রাতি 11টা 19 আর মই পড়া পরিছরি তুলিলো এফালে কোনি মানে ডিমা আর চিপস আর এতিয়া ডিমাপুর স্টেশনত রকিছে আর ডিমাপুরত ডিমা খাই আসো গাইজ এটা বহুত ডাঙর একটা ঘটনা ঘটি গল এতিয়া কিবা এইটো স্টেশন নহয় কিবা একদম শুনশান জায়গা রাতে দুটামান বজাত মই শুই আছিলো তারপর ঘটংকে একটা আওয়াজ হল ট্রেনখন পুরা চলন্ত স্পীডত গই থাকা ট্রেনখন রখি গৈছে আর একদম হাল্লা চিল্লা হয়ে মানুষগুলো বাইরত ওলাই গেছে তেতিয়া গম পালো ট্রেন লাইনের উপরে দিয়ে যে এডাল তার থাকে কপারর এইডাল ওলাই পড়েছিল আর মানে ট্রেনখন বন্ধ হয়ে গেছিল আর কারেন্ট নাছিল বুলিহে আমি বাঁচিলো যদি কারেন্ট থাকিল হয় আমি বলে জ্বলি ছাই হয়ে গেলো হয় গোটেই ৰাতিটো ইয়াতে মই পাৰ কৰিলোঁ মানে টোপনি টোপনিতে লাল কাল একদম ফাইনেলি আহি পালোঁ প্ৰায় 6-7 ঘণ্টাতকৈও বেছি লাগিল আৰু কাৰণ ৰাতি আৰু ট্ৰেইনখনো কিবা বেয়া হৈছিল ন তো বেয়া হোৱাৰ পিছত আৰু ৰখি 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 টোপনি গ'ল তাৰপিছত কেতিয়া মানে পোহৰ হ'ল গমে নাপালোঁ টোপনি মাৰি মাৰি আহিলোঁ তো এতিয়া আহি নাৰাংগী ষ্টেচনত ৰখিছোঁ কাৰণ নাৰাংগীৰ পৰা ওচৰি হ'ব পল্টন বজাৰত নানামিলোঁ নাৰাংগীত নামিছোঁ এতিয়া নাৰাংগীৰ পৰা গৈ আছোঁ বাহঁতৰ ঘৰলৈ আৰু যোৰহাটৰ পৰা অনা পুৰা লোকেল চাহপাত ভিণ্টিকো দি দিলোঁ বা আনিছোঁ চকলেটৰ টোপলাটো আছে ইয়াতে চকলেট আছে বহুত আৰু মই অহাৰ কাৰণে আজি পুৰা বাইটি একদম লোকেল চিকেন চাওক না গাইজ কাৰ কাৰ জীৱৰ পানী পৰিছে কমেণ্ট কৰিব পুৰা একদম ৰঙা আৰু ইফালে পোলাও আছে আৰু ঘৰৰ পৰা আম্মাই দি পঠাইছিলে বাবুৰ হাতত নেচেৰা আৰু তিতা কেৰেলা আৰু গাইজ কিমান দিনৰ মূৰত যে এনেকে বঢ়িয়াকে ডাইনিঙত বহি সবে ভাত খাব পাইছো মানে কি কম আৰু আৰু ঘৰৰ ভাত সাজত দৰে নহয় আৰু আহিয়ে মই পালোঁ বাৰ্থডে পাৰ্টি মানে ৰিয়াৰ আজি বাৰ্থডে তো ৰিয়াৰ বাৰ্থডে পাৰ্টিও পালোঁ বাৰ্থডে গ'লে কেক খাব নাপায় গিফটৰ ওপৰত গিফট কুহিৰ পৰাও পালে কিবা এটা গিফট এটা আনবক্সিং হ'ব মই এনেকে পিন্ধে পকাই পকাই পুৰা ৰিলচ বনাই থাকিব আৰু